হাই, ৱেলকাম বেক। পুনৰ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ বিষয়লৈ। আজি আমি আলোচনা কৰিম লিভাৰটো বেয়া হোৱা এনেকুৱা পাঁচটা কাৰকৰ ওপৰত, যিকেইটা কাৰকৰ বাবে আমাৰ লিভাৰটো সংকটৰ মুখলৈ গতি কৰে। ইতিমধ্যে মই এই লিভাৰৰ ওপৰত কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ, যদিও পুনৰ আহিছোঁ এই লিভাৰৰ ওপৰত আলোচনা কৰিবৰ কাৰণে, কাৰণ আমি দেখিছোঁ বিগত সময়খিনিত আমাৰ ওচৰলৈ যিমানবোৰ পেচেণ্ট আহিছে তাৰে 50% কিন্তু কিবা নহয় কিবা কাৰণত এই লিভাৰৰ সমস্যালৈ আমাৰ ওচৰলৈ অহা পৰিলক্ষিত হৈছে। গতিকে কি কাৰণতনো আমাৰ লিভাৰটো বেয়া হয় এনেকুৱা কাৰকসমূহ চিনাক্ত কৰাটো অত্যন্ত জৰুৰী, যিবোৰ জনাৰ পিছত হয়তো আপুনিও সাৱধানতা অৱলম্বন কৰিবৰ কাৰণে সক্ষম হ'ব। মই ডাক্তৰ হৰি, আপোনালোক সকলোকে ডাক্তৰ হৰি ৱেলফিউচাৰ চেনেললৈ স্বাগতম জনাইছোঁ। লগতে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকক মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আহক আমি বিষয়টোলৈ আগবাঢ়ো। আমাৰ শৰীৰক সুস্থ কৰি ৰখাত লিভাৰটোৰ যি অপৰিসীম ভূমিকা আছে হয়তো সাধাৰণভাৱে আপুনি কল্পনাও কৰিব নোৱাৰিব। 500তকৈও অধিক কাম আমাৰ লিভাৰটোৱে সম্পাদন কৰি থাকে। আমি খোৱা খাদ্য হজমৰ বাবে গুৰুত্বপূৰ্ণ যি পিত্ত ৰস, যাক আমি বাইল বুলি কওঁ, এই ৰস আমাৰ লিভাৰটোৱে উৎপন্ন কৰে। আমি খোৱা যিবোৰ খাদ্য এইবোৰৰ পৰা পোৱা পোষক তত্ত্বক পোষণলৈ পৰিৱৰ্তন কৰি আমাৰ শৰীৰক প্ৰয়োজন অনুসৰি যোগান ধৰে আমাৰ লিভাৰটোৱে। আমাৰ শৰীৰত চলাচল কৰা ৰক্ত বা তেজত উৎপত্তি হোৱা যি টক্সিক বা বিষাক্ত পদাৰ্থ, ইয়াক পৰিষ্কাৰ কৰি তেজক বিশুদ্ধ কৰি ৰখাৰ কামো আমাৰ লিভাৰটোৱে সম্পাদন কৰে। যেতিয়াই কিবা বিসংগতিৰ বাবে আমাৰ লিভাৰটোৱে এই বিষাক্ত আৱৰ্জনাক চাফা কৰিব নোৱাৰা হয় তেতিয়াই আমাৰ দেহত জণ্ডিচৰ দৰে সমস্যা উৎপত্তি হয়। অন্যহাতে বহু সময়ত ব্লাড চুগাৰ নিয়ন্ত্ৰণত লিভাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি থাকে। আমাৰ দেহত উৎপত্তি হোৱা যিবোৰ হৰমন, এইবোৰক সঠিক মাত্ৰাত নিয়ন্ত্ৰণ কৰি ৰখাৰ বাবে আমাৰ লিভাৰটো সুস্থ হৈ থকাটো অতি জৰুৰী। লিভাৰৰ অসুস্থতাৰ বাবে দেহত হৰমনৰ ভাৰসাম্যহীন হৈ গুৰুতৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে। দৈনন্দিন জীৱনত শৰীৰক প্ৰয়োজন হোৱা বহু তত্ত্ব আমাৰ লিভাৰে সংৰক্ষণ কৰি ৰাখে। ইয়াৰ ভিতৰত আইৰণ হ'ল গুৰুত্বপূৰ্ণ, যি আপোনাৰ শৰীৰত ৰক্ত বা হিমগ্ল'বিন প্ৰস্তুত কৰাত সহায় কৰে। ইয়াৰ উপৰিও 500তকৈও অধিক কাম আমাৰ লিভাৰটোৱে অবিৰাম গতিত আমাৰ দেহত সম্পাদন কৰি আছে। এতিয়া কথা হ'ল, বহু সময়ত আমি দেখা পোৱা কিছুমান সৰু সৰু সমস্যাক গুৰুত্বহীন বুলি ধৰি লওঁ। লিভাৰৰ বেমাৰ হ'লে তেনেকুৱা কোনো গুৰুতৰ সমস্যা প্ৰকাশ নাপায়। প্ৰাৰম্ভিক অৱস্থাত যিবোৰ সৰু সৰু লক্ষণ ওলায় এইবোৰৰ ক্ষতি কিন্তু এনে পৰ্যায়লৈ পায়গৈ যাক আমি পিছৰ সময়খিনিত চিকিৎসা কৰি ৰিকভাৰী কৰিবলৈ অপাৰগ হওঁ আৰু গোটেই জীৱনকাল লিভাৰৰ অসুস্থতাৰ সৈতে শংকা আৰু সংশয়ৰ মাজত আমি জীৱন অতিবাহিত কৰোঁ। এনেকুৱা পাঁচটা কাৰক যাৰ বাবে আমাৰ লিভাৰটোৰ সংকটত পৰিব পাৰে। ইয়াৰে প্ৰথম কাৰকটো হ'ল টক্সিন বা বিষাক্ত দ্ৰব্য। বৰ্তমান সময়ত লিভাৰৰ আটাইতকৈ ডাঙৰ শত্ৰু হ'ল টক্সিন। কথা হ'ল কি, আমাৰ লিভাৰটোৰ বিভিন্ন কামৰ ভিতৰত টক্সিন চাফা কৰাটো হ'ল অন্য এক মুখ্য কাম। কিন্তু স্বাভাৱিকভাৱে দেহত সৃষ্টি হোৱা টক্সিনৰ উপৰিও কিছু প্ৰক্ৰিয়াৰ জৰিয়তে হয়তো ইমান বেছি টক্সিন আমাৰ দেহত প্ৰৱেশ কৰে যাৰ বাবে এইবোৰ চাফা কৰিবলৈ গৈ আমাৰ লিভাৰটো নিজেই বিষাক্ত হৈ যায়। ইয়াৰ ভিতৰত আমি আমাৰ ঘৰৰ ভিতৰত বা বিভিন্ন সময়ত ব্যৱহাৰ কৰা কিছুমান ৰাসায়নিক দ্ৰব্য, যিবোৰৰ আমাৰ লিভাৰটোক নষ্ট কৰি দিব পৰা ক্ষমতা থাকে, বিশেষকৈ দৈনন্দিন আমাৰ খাদ্য সামগ্ৰী, শাক পাচলি, ফল মূলৰ ওপৰত যিবোৰ পেষ্টিচাইড বা অন্যান্য ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা হয়, এই দ্ৰব্য ব্যৱহাৰ কৰা ফল মূল আদি গ্ৰহণ কৰাৰ বাবে আমাৰ লিভাৰটো বিপদৰ মুখলৈ গতি কৰিব পাৰে। কাৰণ এই পেষ্টিচাইড জাতীয় টক্সিনবোৰ চাফা কৰি আমাৰ লিভাৰটো নিজেই সংকটৰ মুখত পৰিব পাৰে। দ্বিতীয়তে হৰমনৰ পৰিপূৰক। আমি গ্ৰহণ কৰা কিছুমান হৰমনৰ পৰিপূৰক ঔষধৰো আমাৰ লিভাৰটো নষ্ট কৰিব পৰা ক্ষমতা থাকে। এই হৰমনৰ ঔষধবোৰৰ যি আৱৰ্জনা বা টক্সিক, এইবোৰ চাফা কৰি আমাৰ লিভাৰটো নিজেই বিষযুক্ত হৈ যাব পাৰে। তৃতীয়তে ছেল্ফ মেডিকেশ্যন, যিটো নিজেই আমি মেডিচিন গ্ৰহণ কৰোঁ, সিও আমাৰ লিভাৰটো নষ্ট কৰি দিব পৰা ক্ষমতা থাকে। বহু মানুহ দেখা পাওঁ জ্বৰ চৰ্দি গাৰ বিষ আদিত নিজেই চিকিৎসকৰ দৰে মেডিচিন আনি গ্ৰহণ কৰে। এই ব্যৱস্থাটোৱে আমাৰ লিভাৰটোক সহজতে ডেমেজ কৰি দিব পাৰে। গতিকে ছেল্ফ মেডিকেশ্যন কেতিয়াও কৰিব নালাগে। এটা কথা মনত ৰাখিব, আপোনাৰ পৰিৱেশৰ চৌপাশে ব্যৱহাৰ কৰা ৰাসায়নিক দ্ৰব্যই হওক বা আপুনি গ্ৰহণ কৰা খাদ্যত প্ৰয়োগ কৰা ৰাসায়নিক দ্ৰব্যই হওক বা আপোনাৰ বিভিন্ন সমস্যাৰ বাবে নিজেই ফাৰ্মাচীৰ পৰা কিনি অনা টেবলেটেই হওক, এইবোৰে দেহত টক্সিক সৃষ্টি কৰিব পাৰে আৰু এই টক্সিকবোৰে লিভাৰটোক নষ্ট কৰিব পাৰে। ছাপ্লিমেণ্ট, আজিকালি আমাৰ মানুহৰ স্বাস্থ্যবৰ্ধনৰ বাবে পৰিপূৰক বা ছাপ্লিমেণ্ট লোৱাটো এক অভ্যাসত পৰিণত হৈছে। বহু ডেকা গাভৰু আমি দেখোঁ যেন স্বাস্থ্যবৰ্ধনৰ বাবে ছাপ্লিমেণ্ট ল'বই লাগিব। এই ক্ষতিকাৰক স্বাস্থ্যৰ পৰিপূৰক দ্ৰব্য বা ছাপ্লিমেণ্টসমূহ হৈছে লিভাৰ ডেমেজ বা লিভাৰ নষ্ট কৰা অন্য এক গুৰুত্বপূৰ্ণ উপাদান। আমাৰ ওচৰত বহুত যুৱক যুৱতী আহে আৰু তেওঁলোকে কয় যে এই স্বাস্থ্যবৰ্ধনৰ বাবে তেওঁলোকক কিবা দিব লাগে, আৰু তেওঁলোকক যদি আমি সোধোঁ পাছ হিষ্ট্ৰী, যদি তেওঁলোকক সোধোঁ যে স্বাস্থ্য বৰ্তমান ঠিকে আছে, তোমালোকে কি লৈ আছা বা আপোনালোকে কি লৈ আছে, এনেকৈ যদি আমি সোধোঁ তেতিয়াহ'লে তেওঁলোকে কয় যে এই স্বাস্থ্যবৰ্ধনৰ বাবে কেতিয়াবা তেওঁলোকে প্ৰটিন পাউডাৰ আদি বিভিন্ন ধৰণৰ এনেকুৱা স্বাস্থ্যবৰ্ধক দ্ৰব্য তেওঁলোকে ব্যৱহাৰ কৰি আছে। আৰু যদি কোৱা হয় যে এইবোৰৰ ছাইড এফেক্ট আছে তেতিয়া তেওঁলোকে কয়
এইবিলাক সম্পূৰ্ণ অৰ্গানিক, তেওঁলোকে অৰ্গানিক স্বাস্থ্যবৰ্ধক কিনি খাইছে, নেচাৰেল স্বাস্থ্যবৰ্ধক কিনি খাইছে এনেকুৱা কথা কয়। বজাৰত দেখিবলৈ পোৱা যিবোৰ অৰ্গানিক বা নেচাৰেল লেভেল লগাই যিবোৰ স্বাস্থ্যবৰ্ধক বিক্ৰী কৰে, এইবোৰ কোনো ধৰণৰ অৰ্গানিক গুণ তাত নাই বা নেচাৰেল গুণ তাত নাই। সকলোবিলাক একো একোটা আৱৰ্জনা, এই আৱৰ্জনাবোৰ দেহত ভৰাই আপোনালোকে আপোনালোকৰ স্বাস্থ্যৰ গুৰুতৰ ক্ষতি নকৰিব। বিভিন্ন ধৰণৰ কোম্পানীসমূহে অৰ্গানিক বুলি লেবেল লগাই মানুহক তাৰ প্ৰতি আকৃষ্ট কৰি বজাৰ দখল কৰি হাজাৰ হাজাৰ কোটি টকা মুনাফা লুণ্ঠন কৰি আহিছে, কিন্তু এইবোৰৰ নামত মানুহক বেমাৰী কৰি সংকটপূৰ্ণ অৱস্থালৈ ঠেলি দিছে। গতিকে এই অৰ্গানিক ছাপ্লিমেণ্টেই হওক, নেচাৰেল ছাপ্লিমেণ্টেই হওক, যিকোনো ধৰণৰ স্বাস্থ্যবৰ্ধক ছাপ্লিমেণ্ট আপোনালোকে পৰিহাৰ কৰি দেহাটোক সুস্থ কৰি ৰাখিব। আকৌ কৈছোঁ, এনেকুৱা ধৰণৰ স্বাস্থ্যবৰ্ধক যিকোনো ধৰণৰ স্বাস্থ্যবৰ্ধক ছাপ্লিমেণ্ট আপোনালোকে গ্ৰহণ নকৰিব। অলপতে USA ইউনাইটেড ষ্টেট অফ আমেৰিকাত চলোৱা এক গৱেষণাত দেখি পোৱা গৈছে যে 20% লিভাৰৰ ডেমেজৰ কাৰণ হ'ল এই ক্ষতিকাৰক স্বাস্থ্যবৰ্ধক ছাপ্লিমেণ্ট ভিটামিনবোৰ। যদি আপুনি কিবা কাৰণত কিবা বেলেগ ঔষধ গ্ৰহণ কৰি আছে, তাৰ লগত যদি আপুনি সমান্তৰালভাৱে ছাপ্লিমেণ্ট লৈ আছে, তেনেহ'লে আপুনি আপোনাৰ লিভাৰটোক নষ্ট কৰিবৰ বাবে ব্যৱস্থা কৰাৰ বাহিৰে আৰু একো হ'ব নোৱাৰে। আপোনাৰ লিভাৰটো খুব সোনকালে নষ্ট হৈ যাব পাৰে। অন্য এক কাৰণ হ'ল মদ বা এলকহল। বহু সময়ত দেখা যায় এলকহল দীৰ্ঘদিন ধৰি লৈ থাকে কিছু কিছু ব্যক্তিয়ে, কোনো ধৰণৰ ছিমটমছ দেখা নাযায়, কিন্তু যেতিয়া ছিমটমছ দেখা দিয়ে আৰু ভাল কৰিব নোৱাৰা অৱস্থা পায়গৈ। প্ৰথম কথা হ'ল, বহুদিন ধৰি এলকহল গ্ৰহণ কৰাৰ ফলত লিভাৰত ফেট জমা হ'বলৈ ধৰে, যাক আমি এলকহলিক ফেটি লিভাৰ বুলি কওঁ। এই অৱস্থাত যদি এলকহল এৰি খাদ্য নিয়ন্ত্ৰণ কৰে আৰু চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰে, তেনেহ'লে ইয়াক সম্পূৰ্ণ নিৰাময় কৰিব পাৰি। অন্য এক কাৰণ হ'ল লিভাৰ ডেমেজ হোৱা, অন্য এক কাৰণ হ'ল এলকহলিক চিৰচিছ। দীৰ্ঘদিন ধৰি যদি অত্যাধিক পৰিমাণে এলকহল লৈ আছে, তেনেহ'লে চিৰচিছ আৰম্ভ হৈ লিভাৰৰ কোষসমূহ ধ্বংস হৈ লিভাৰটো নষ্ট হৈ যাব পাৰে, যিটোক ঠিক কৰাটো বা ৰিকভাৰী কৰাটো কোনো পধ্যে সম্ভৱ হৈ নুঠে। যদি আপুনি অবেছ, আপোনাৰ ওজন, শৰীৰৰ ওজন অত্যাধিক, তেনেহ'লে লিভাৰৰ সমস্যা হোৱাৰ সম্ভাৱনা অধিক। যদি আপোনাৰ ডায়েবেটিছৰ সমস্যা আছে, যদি আপোনাৰ কলেষ্টৰেল, ট্ৰাইগ্লিচাইডৰ সমস্যা নিয়ন্ত্ৰণত নাথাকে, তেনেহ'লে লিভাৰৰ সমস্যা হোৱাটো নিশ্চিত। আপোনাৰ দীৰ্ঘদিন ধৰি যদি লিপিড প্ৰফাইলৰ বিসংগতি হৈ আছে, তেনেহ'লে আপোনাৰ নন এলকহলিক ফেটি লিভাৰৰ সমস্যা হ'ব পাৰে। আৰু দীৰ্ঘদিনীয়া ফেটি লিভাৰৰ সমস্যাৰ বাবে লিভাৰ ডেমেজ হৈ নন এলকহলিক ষ্টেট অফ হেপাটাইটিছৰ সমস্যা হ'ব পাৰে আৰু লিভাৰ চিৰচিছৰ সমস্যা হ'ব পাৰে। তাৰ লগে লগে লিভাৰ কেঞ্চাৰৰ সমস্যাও হোৱাৰ সম্ভাৱনা বৃদ্ধি হয়। বৰ্তমানলৈকে যিমানবোৰ লিভাৰৰ সংৰোপণ ব্যৱস্থা কৰিব লগা হৈছে, তাৰ ভিতৰত অধিক সংখ্যক লোকৰে ফেটি লিভাৰ ডিজিজৰ পৰৱৰ্তী পৰ্যায়ত হোৱা চিৰচিছৰ বাবে লিভাৰ সংৰোপণ কৰিব লগা হৈছে। গতিকে আমি দৈনন্দিন জীৱনত স্বাস্থ্য ৰক্ষাৰ নীতি মানি চলাটো বহু জৰুৰী। যদি আপুনি দৈনিক এলকহল গ্ৰহণ কৰে, তেনেহ'লে এই এলকহল গ্ৰহণ কৰাটো পৰিহাৰ কৰক। মানৱ জীৱন অতি মূল্যৱান, অযথা এইবোৰ অখাদ্য গ্ৰহণ কৰি জীৱনলৈ ভাবুকি মাতি নানিব। যদি আপোনাৰ পৰিয়ালৰ কাৰোবাৰ হেপাটাইটিছ বি আছে, হেপাটাইটিছ ৰোগ আছে, তেনেহ'লে সকলো সাৱধান হোৱা উচিত। পৰিয়ালৰ সকলো লোকে সঠিক সময়ত ডাক্তৰৰ পৰামৰ্শ গ্ৰহণ কৰিবলৈ অৱহেলা নকৰিব, খাদ্যৰ প্ৰতিও সচেতন হ'ব, অত্যাধিক কাৰ্বহাইড্ৰেটযুক্ত খাদ্য পৰিহাৰ কৰি প্ৰয়োজনীয় প্ৰটিন, মিনাৰেলছ, ভিটামিনযুক্ত খাদ্য পৰ্যাপ্ত মাত্ৰাত গ্ৰহণ কৰিব, অত্যাধিক চৰ্বিযুক্ত খাদ্য, ফাষ্টফুড, জাংকফুড আদি পৰিহাৰ কৰক। নিশ্চিতভাৱে আপুনি এই সমস্যাৰ পৰা বাচি থাকিব। আপোনালোকক স্বাস্থ্য সম্পৰ্কে সজাগ আৰু সচেতন কৰি সুস্বাস্থ্য অধিকাৰী কৰাটোৱে আমাৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য। আশা কৰোঁ এই ভিডিঅ'টোৱে নিশ্চিতভাৱে আপোনাক উপকৃত কৰিব। যদি এই ভিডিঅ'টো আপোনাক উপকৃত কৰা বুলি ভাবে, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব। আপোনাৰ লগতে আপোনাৰ বন্ধুবৰ্গ, আত্মীয় স্বজনেও যাতে এই লিভাৰৰ এই সমস্যাসমূহৰ বিষয়ে জানিব পাৰে, তাৰ বাবে ভিডিঅ'টো ফেচবুক, হোৱাটছআপ আদিত শ্বেয়াৰ কৰিব। আজিলৈ আহোঁ, পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ। জয় অসম।